নমস্কাৰ, সকলোকে স্বাগতম জানাইছো আসাম লুটা প্রেক্ষাপটলৈ। আজি আমি আপোনালোকক দেখাব বিচাৰিছো, শুনাব বিচাৰিছো অসমৰ নহয় ভাৰতবৰ্ষ, সমগ্র ভাৰতবৰ্ষৰ এজন সুসন্তান, মিচিং সমাজত এনেকুৱা এজন ব্যক্তি, সঁচাকৈ এক সুলভ। গতিকে সকলোকে আমি তেখেতৰ বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম। যিজন মানুহ আজি সমগ্র ভাৰতবৰ্ষ চুকে শুনে ৰাজহ বিভাগত কেন্দ্ৰৰ চৰকাৰৰ অধীনত শুদ্ধ চিন্তা আৰু সত্য বিচাৰ এই বাইচৰে যিজন মানুহ আজি বৰ্তমান মিচিং সমাজত সংস্কৃতি, ৰাজনীতি, শিক্ষাৰ পৰা আদি কৰি সকলো বিষয়তে দখল থকা এই ব্যক্তিজনৰ লগত আমি কথা পাতিবলৈ চেষ্টা কৰিম। তেখেতক আমি প্ৰথমতে সুধিব বিচাৰিম, তেখেত এতিয়া কেন্দ্ৰীয় চৰকাৰৰ অধীনত ৰাজহ বিভাগৰ পৰা অৱসৰ গ্ৰহণ কৰিছে, তেখেতে ইচ্ছা করিলে বহুতো দেশ বিদেশ ভ্রমণ করে নিজের জীবনটি সুখ শান্তিরে অতিবাহিত করব পারেন, কিন্তু মিচিং সমাজ বলে নহয় সমগ্র ভারতবর্ষক ভাল পার কারণে অবসর প্রাপ্ত হওয়ার পাছতো তেখেতে সমাজের কাম করবর কারণে উদ্যমে উলাই আসছে, ব্যক্তিগতর পর এটা সমাজলৈ দাপলি মেলিছে সারে। গতি সারে নিজের ব্যক্তিগত বাদ দি সমাজক কাম করিবৰ কারণে রাজনীতির পথারত ভরি দিব খুঁজিছে, রাজনীতির পথারত সারে কিয় দাপলি মেলিছে? নমস্কার, মই সুদীর্ঘ 35 বছর কাল ভারত সরকারের রাজহ বিভাগত ভারতের বিভিন্ন দেশত কাম করার পিছত দিল্লিত অবসরপ্রাপ্ত ললো। অবসরের পিছত প্রথমে মই ভাবিছিলো পৃথিবীর বিভিন্ন দেশত ঘুরি ঘুরি সময় কটাম বলে, কিন্তু বহুত ভাবি চিন্তি মানুষের লগত আলোচনা করার পিছত মই ভাবিলো মই যিখিনি অভিজ্ঞতা ভারত সরকারত কাম করে পৃথিবীর বিভিন্ন দেশত ঘুরি ঘুরি আহরণ করলো, সেইখিনি যদি মই মূর সমাজের ভালর কারণে যদি কিবা অরিহণা যোগাব পারো তেনহলে মই বেশি সুখী হন। সেই উদ্দেশ্য আগত রাখিয়ে মই রাইজর সেবাত নিজকে নিয়োগ করিম বলি স্থির করলো, আর রাইজর সরু সুরা কাম হলে গই রাইজর মাজত থাকিম বলি মই নিজেই প্রতিজ্ঞাবদ্ধ করলো। সেই উদ্দেশ্যে কিছুমান সোশিয়াল সার্ভিসর যোগেদি রাইজক কাম করিম বলি প্রথমে ভাবিছিল, কিন্তু অলপ আলোচনা করার পিছত বা মানুষের কিছু বিভিন্ন আলোচনার মাজেদি দেখিল যে কোনোবা রাজনীতির পার্টির যোগেদি যদি কাম করা যায় তেনহলে এটা ব্রডার প্লেটফর্ম এটা পাওয়া যায়, সেই কারণে মই অলপতে রাজনীতির যোগ দিছো। রাজনীতির যোগ দিয়া মানে খালি রাজনীতিক যেটু পাওয়ার সেইটু পাওয়ারটা লওয়াটো মোৰ উদ্দেশ্য নহয়, রাজনীতির সেই কারণেই যোগ দিছো যে এই রাজনীতির যোগেদি মূর সমাজত কিছু মই যেটু ভাল বলে ভাবো সেইবিলাক কাম করব পারো। মই মূর নিজের জায়গাটো সেই কারণে বাছি লৈছো, ভারতের বিভিন্ন দেশত বিভিন্ন ঠাইত ঘুরি মই দেখিছো নর্থ ইস্টটো আটাইতকৈ অনুন্নত অঞ্চল, আর তার ভিতর অসমৰ ভিতর আমার উত্তর পারর এই লক্ষিমপুর, ধেমাজি, জোনাই, শদিয়া এরিয়াত আটাইতকৈ অনুন্নত, সেইকাৰণে মই ভাবিছো সেইখিনি এরিয়াতে যদি মূর অভিজ্ঞতা আর মূর টাইম খিনি মই তাত দিব পারো তেনহলে দুই এজন মানুষ যদি তারপর উপকৃত হয় তেনহলে মই নিজকে ধন্য মানিম। সেই কারণে আজি সমাজ সমাজত মই আগবাড়ি গৈছো আর রাজনীতিটো মই পদক্ষেপ করেছো। আপনার আরো একটা কথা জানিব বিচাৰিম, ভারতবর্ষের বহুতো রাজনীতি দল থকার পিছতো আপনি ভারতীয় জাতীয় কংগ্রেসক কিয় বাছি লৈছে? এইটো এটা বৰ উচিত কুৱেশ্যন প্ৰশ্ন হৈছে। মই এইটো দলত যোগ দিয়াৰ আগতে মই সেইটো চিন্তা কৰিছিলো, চিন্তা কৰাৰ পিছত মই দেখিছো ভাৰতবৰ্ষত শান্তি যদি আনিব পাৰে তেনেহলে কংগ্ৰেছৰ নিচিনা এটা দল যিটো দলৰ উদ্দেশ্য হল ভাৰতবৰ্ষত সকলো মিলিজুলি থাকিব লাগে, ভাৰতৰ স্বাধীনতা সংগ্ৰামত ভাৰতৰ
যিটো আমাৰ কনষ্টিটিউশ্যন যেতিয়া আমি ফ্ৰেম কৰিছো সেইটোত আমি ভাৰতবৰ্ষক এটা ধৰ্ম নিৰপেক্ষ ডেমক্ৰেটিক ৰিপাব্লিক হিচাপে দিছো। কিন্তু আজি কিছুমান দল আছে ভাৰতবৰ্ষত যিটো দলে মানুহৰ মাজত সমন্বয় সৃষ্টি নকৰি মানুহৰ মাজত বিভাজন সৃষ্টি কৰি পলিটিকেল পাৱাৰ ল'বলৈ চেষ্টা কৰি আছে। সেইবিলাক দেখি আৰু কংগ্ৰেছৰ যিটো উদ্দেশ্য সেইবিলাক দেখাৰ পিছত মোৰ যিটো ধাৰণা যে আমি যদি শান্তিৰে জীয়াই থাকিব পাৰোঁ তেতিয়াহে দেশৰ প্ৰগতি হ'ব, দেশৰ উন্নতি হ'ব। এই ক্ষেত্ৰত কংগ্ৰেছ দলৰ যিটো আইডিয়লজি, মহাত্মা গান্ধীৰ যিটো আইডিয়লজি, নেহৰুহঁতৰ যিটো আইডিয়লজি, সেই আইডিয়লজিটো মই খুব আমাৰ দেশৰ কাৰণে এপ্ৰপ্ৰিয়েট বুলি ভাবোঁ। সেইকাৰণে মই কংগ্ৰেছ দলত যোগ দিছোঁ আৰু দেশৰ উন্নতিৰ কাৰণে, দেশৰ প্ৰগতিৰ কাৰণে, মানুহৰ মাজত শান্তি বিৰাজ কৰিবৰ কাৰণে মই অসমৰ চুকে কোণে থকা যিমানবিলাক কনষ্টিটিউৱেঞ্চি আছে তাৰে ভিতৰত উত্তৰ পূৰ্বাঞ্চলৰ লখিমপুৰ কনষ্টিটিউৱেঞ্চিটো আটাইতকৈ দুৰ্বল বুলি কৈছে। ছাৰে ইতিমধ্যে প্ৰকাশ কৰিছে দুৰ্বল কনষ্টিটিউৱেঞ্চি, তাতে আমাৰ নটাকৈ সমষ্টি আছে। এই সমষ্টিবিলাকৰ আপুনি ঘূৰি পিনি কি অভিজ্ঞতা পালে বা কোনটো ছাইডৰ পৰা আপুনি দুৰ্বল বুলি ভাবে? মই ভাৰতীয় জাতীয় কংগ্ৰেছত যোগদান কৰাৰ পিছত আমাৰ লখিমপুৰ পাৰ্লিয়ামেণ্টাৰী কনষ্টিটিউৱেঞ্চিৰ যিটো অঞ্চল সেই অঞ্চলটো পাঁচ ছয়ভাৰ গাঁৱে ভূঞে ৰাস্তা পদূলি ঘূৰিছো। মাজুলীৰ পৰা আৰম্ভ কৰি নাওবৈচা, লখিমপুৰ, ঢকুৱাখানা, ধেমাজি, জোনাই, শদিয়া, চাবুৱা, ডুমডুমাত মই বহুবাৰ গৈছো। এই অঞ্চলটো ভ্ৰমণ কৰাৰ পিছত মোৰ ধাৰণা আমাৰ তাত বেচিক ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট যিধৰণে হ'ব লাগিছিলে এইটো হোৱা নাই। ৰাস্তা পদূলিৰ ক্ষেত্ৰতেই মই দেখিলো মাজুলী, ঢকুৱাখানা, চাবুৱা এই অঞ্চলত ৰাস্তা পদূলিৰ অৱস্থা খুব বেয়া। যিটো নেশ্যনেল হাইৱে চলি আছে সেইবিলাকৰ অৱস্থা খুব বেয়া। আৰু আমাৰ অঞ্চলত ইকনমিক ডেভেলপমেণ্ট বুলিবলৈ বিশেষ ক'বলগীয়া নাই। তাৰোপৰি আমাৰ যিটো এডুকেশ্যনেল ছিষ্টেমত ভাল স্কুল কলেজ এখন আমাৰ গোটেই এৰিয়াটোত নাই। এনেকুৱা নাম কৰা এইটো স্কুল আছে বা এইটো এটা কলেজ আছে সেইটো ক'তো দেখা পোৱা নাই। বেচিক মেডিকেল ফেচিলিটিটো আমাৰ কোনো জেগাতেই নাই। মানুহ এটা ক'ৰবাত কিবা যদি এক্সিডেণ্ট হয় ধৰে মাজুলীত, সেই এক্সিডেণ্ট হ'লে মানুহটোক বচাবৰ কাৰণে এটা তাত আই চি ইউ থকা এটা হস্পিটেল কোনো সেই গোটেই অঞ্চলটোতে নাই। আৰু সেই অঞ্চলটোত মানুহবিলাকৰ ইটোৰ পৰা সিটো জেগালৈ যোৱা পৰিবহণ ব্যৱস্থাটো বৰ বেচিক ব্যৱস্থাবিলাকো নাই। সেইটো কাৰণে সেইটো এৰিয়াত কৰিবলগীয়া বহুত কাম আছে বুলি মই ভাবোঁ। আৰু আমাৰ মানুহবিলাকৰ যিটো শিক্ষাৰ যিটো অৰ্হতা সেইটোৰে আমি বহুত ডাঙৰ পৰিৱৰ্তন একেবাৰে কৰিব পাৰিব বুলি মই নাভাবোঁ। কাৰণ আমাৰ 90% যিবিলাক মানুহ আছে সেই মানুহবিলাকৰ যিটো দক্ষতা আমি এগ্ৰিকালচাৰ বেছ কামতেহে আমি কৰিব পাৰিম। এতিয়া সেই মানুহবিলাকক আমি ছাডেনলি বেলেগ এটা কাম কৰিবলৈ দিলে তেনে এডজাষ্ট কৰিব নোৱাৰিব পাৰে। এতিয়া যিমানখিনি আমি ইকনমিক এক্টিভিটিজ যদি কৰিব বিচাৰোঁ তেনেহ'লে এগ্ৰ' বেছ এক্টিভিটিজত প্ৰথমে আমি ষ্টাৰ্ট কৰাটো ভাল হ'ব বুলি মই ভাবোঁ আৰু সেইখিনি মানুহবিলাকে কৰিব পাৰিব। সেইটো ক্ষেত্ৰত আমাক চৰকাৰৰ ফালৰ পৰা ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট বেচিকেলি মই ক'ব বিচাৰিছোঁ যে ৰোড ডেভেলপমেণ্ট, ইলেক্ট্ৰিচিটি, মেডিকেল ফেচিলিটিজ, স্কুল কলেজ বনোৱাত সেইখিনি গভৰ্ণমেণ্টে যদি ভালকৈ কৰি দিয়ে তেনেহ'লে আমাৰ প্ৰাইভেট ছেক্টৰো তাতে কিছুমান মানুহ আহিবলৈ বিচাৰিব। আমাৰ এৰিয়াটোত মোৰ মতে আমি এটা বস্তু আমি জোৰ দিব লাগিব, গভৰ্ণমেণ্টৰ ফালৰ পৰা আমি দাবী কৰিব লাগিব যে আমাৰ যিটো ছ'চিঅ' ইকনমিক ছিষ্টেমটোত আমি আমাৰ মানুহবিলাকক কি ধৰণে তাত যোগ দিবলৈ দিব পাৰোঁ। এনেকে এগ্ৰিকালচাৰ ক্ষেত্ৰত আমাৰ মানুহবিলাকত মই আগতেই কৈ আহিছো যে মানুহ বাঢ়ি যোৱাৰ লগে লগে
পপুলেশন বাড়ি যাওয়ার মাটির হোল্ডিং বিলাক বহুত কম হয়ে আছে, কম কম হওয়ার কারণে এই কম হোল্ডিংয়ের ভিতর মানুষ খেতে করলে খেতিটোরে সেইটোরে সাফিসিয়েন্ট উৎপাদন নহয়, তার উর্বরা কমি গেছে। এইবিল একটা ডিপলি একটা থিঙ্কিং একটা আরম্ভ করব লাগে। আমি একটা কোঅপারেটিভ সিস্টেমত আমি খেতে বাতি করা ভাল হব নাকি, সেইবিল অধ্যয়ন করা বহুত দরকার হয়ে গেছে। নহলে মানুষবিল ইকোনমিক অবস্থাটা লাহে লাহে আরো বেয়া হয়ে আসব। আর যদিও ভারতবর্ষর পার ক্যাপিটা ইনকাম তো 80-90,000 বলে কয়, কিন্তু মই গোটেই অঞ্চলটা ভ্রমণ করে দেখিছো আমার তার কোনো মানুষের ইনকাম 10-12,000-15,000 পাতা বেশি নয়, হার্ডলি ফিউ থাউজেন্ডস মানুষ হব যার ইনকামটা 1,00,000-এর উপর বেশি হব। এই ইকোনমিক কন্ডিশনটো বহুত দিনলৈ এনেকেই চলি থাকিব যদি তার আমি কিবা এটা ভাল কাম যদি গভর্নমেন্টে নকরে বা মানুষের নিজের এন্টারপ্রেনার স্কিল লৈ পেলে মানুষবিল কিবা আরম্ভ নকরে। আজি বগীবিল দলংটো হওয়ার কারণে কিছু মুভমেন্টর ক্ষেত্রে মই ভাল একটা পরিবর্তন আহিব বলে ভাবু। আর আমার ডেকা চামর মানুষের যাবিল ইয়াং মানুষ তেখেতসকলে এইটুত কিবা নতুন নতুন আইডিয়া লৈ পেলে নতুন নতুন কাম করবলে ইচ্ছা করব লাগে। আর আমার সেইটো এরিয়াত এটা কথা মই ভাবু, অর্গেনিক ফার্মিং তো আমার কারণে একটা সাকসেসফুল একটা ভেঞ্চার হব পারে। তার যদি অলপমান ইনভেস্টমেন্ট যদি করবল মানে নিজে চেষ্টা করে আছো, ইন্টারন্যাশনাল কোনো মানুষ যদি ইনভেস্ট করে সেইবিল মানুষ কথা পাতি আছো। আর পুরেস্ট অফ দ্য পুরটোর ডেভেলপমেন্ট কারণে মানে কিছু এনজিওর যদি কথা পাতি আছো তখন কিনা ডেভেলপমেন্ট করব পড়ে নাকি বলে। আর মানে সেই এরিয়াত একটা কথা মানে মানে বিশেষ করে দেখিছো, মই রিসেন্টলি কবচাপুরি গেছো, অমরপুর গেছো, এই যে চাপরিবিল ভিতর আছে সেই তথা মানুষবিল অবস্থা খুব বেয়া। সেইবিল কারণে আমি সরকারে সেই মানুষবিল তারপর আঁতরাই পেলায় কবাত সংস্থাপন করবেন কি ব্যবস্থা লোক লাগে, এই একটা লং টার্ম বা মিডিয়াম টার্ম পলিসি একটা লো সেই মানুষবিল ইমিডিয়েটলি তারপর কবাত সংস্থাপন করে দিব লাগে, নহলে মানুষবিল অবস্থা দিনে দিনে বেয়া হয়ে গে আছে। আর এই যে আইলেন্ড বিলাক এটা সময়ত ব্রহ্মপুত্রর মাজত থাকিব নেথাকে সন্দেহ আছে। আজির পৰা 50 বছর 100 বছর ভিতর খুব সম্ভব আইলেন্ড বিলাক আর নেথাকে। আর এই কথাবিল ভাবিলে হলে মই এটা কথা ভাবিছো, গোটেই অসমৰ গোটেই ইকোনমিক প্রবলেমটো আমার ব্রহ্মপুত্রর উপর লাগি আছে। ব্রহ্মপুত্র আর তার 36 ট্রিবিউটরিজ যদি আমি কন্ট্রোল করব নোৱাৰো, তেনেহলে আমার মিসিং পার্টিকুলারলি ব্রহ্মপুত্রর কিনারে থাকা মানুষবিলাকৰ যেটো প্রবলেম সেইটো প্রবলেম কেতিয়াও সলভ করব নয়। মানুষের কোনো পার্মানেন্সি না থাকে, রাস্তা পদূলির পার্মানেন্সি থাকে, ঘর দুয়ার পার্মানেন্সি না থাকে। সেই কারণে মই বহুত মানুষের লগতো ডিসকাস করেছো, মই নিজে ভাবিছো এই ব্রহ্মপুত্রর কন্ট্রোলের কারণে সেন্ট্রেল গভর্নমেন্টে এটা বেলেগ এটা মানে একটা লং টার্ম প্রজেক্ট এতিয়ার স্টার্ট করব লাগে। মই মানুষের লগত এতিয়া কৈছো যে চাইনার সৌরভ বলে একটা রিভার আসলে ইয়েলো রিভার, সেইখিন কন্ট্রোল করার কারণে চাইনার ইকোনমিক ডেভেলপমেন্ট সেই অঞ্চল যান ভাল হল। ব্রহ্মপুত্র নদী যদি আমি ডেভেলপ করে কন্ট্রোল করব পারো, আমার গোটেই ব্রহ্মপুত্র বেসিনটো ইকোনমিক ডেভেলপমেন্ট বহু ফাস্ট হব। আর মানুষবিল এই যে আজি মানে বছরে বছরে মানে বানাক্রান্ত হয়েছে, গড়াখনিয়া হয়েছে, সেইখিন প্রবলেম বন্ধ হয়ে যাব। এই ক্ষেত্রে ভারতবর্ষের ফলের সাইন্টিফিক স্টাডি করবর কারণে ইমিডিয়েটলি কিছু ফান্ড রিলিজ করে স্টাডি আরম্ভ করে দিব লাগে। আর সাইন্টিফিক স্টাডি করার পিছত তার কারণে প্লেন এন্ড প্রোগ্রাম আরম্ভ করবেন। যদি দরকার হয় ভারতবর্ষে ওয়ার্ল্ড ব্যাঙ্কের লোক, এশিয়ান ডেভেলপমেন্ট ফর্ড লোক, পয়সা লই পেলায় ধারে লোক, কিন্তু এই কথাটা আজি নহয়, আজিরপর 10 বছর 20 বছর 30 বছর যানেই লাগক সেইখিন যদি করে দিয়ে তেন পার্মানেন্টলি সেই অঞ্চলটোর ডেভেলপমেন্ট হব বলে ভাবু। আর সেই অঞ্চলটোর মানুষবিল এই আইডিয়াটা এতিয়ার লাহে লাহে আমি ডিসকাশন করে সেইবিল ডিমান্ড কমিটি এটা ভারত সরকারের এটা রাখব লাগে বলে মই ভাবু। আর যদি ভারত সরকারে এটা জায়গার পর সেই জায়গা যাবলে বুলেট ট্রেন বনাবর কারণে 1,00,000 কোটি টাকা দিব পারে, তেনে ব্রহ্মপুত্র আর ব্রহ্মপুত্র উপত্যকাত জিয়াই থাকা কোটি কোটি মানুষের ভালর কারণে 2,00,000 টাকা খরচা করার কোনো ডাঙর হব নয় বলে মই মূর ফলের ভাবু। আর মই যদি এই অঞ্চলের পাবলিক রিপ্রেজেন্টেটিভ হয়ে থাকু, তেনেহলে এইবিল কথা মই পার্লামেন্টত উঠাম আর ডিমান্ড কমিটি বনাম, সেইবিল মোর মনত আছে। আর রাইজর সুবিধার কারণে মই যিখিনি করব পারো মূর ফল করে যাম বলে মই
প্ৰতিজ্ঞাবদ্ধ। ইতিমধ্যে আপুনি কৈ গৈছে যে লক্ষীমপুৰ লোকসভা সমষ্টি বৰ্তমান জৰুলা অৱস্থাত, গতিকে আপুনি যদি লক্ষীমপুৰ লোকসভা সমষ্টিৰ পৰা যদি নিৰ্বাচিত হয় তেন্তে আপুনি কোনবিলাক দিশ আপুনি কৰিম বুলি ভাবে? প্ৰথমতে মই লক্ষীমপুৰৰ পৰা নিৰ্বাচন হ'ব নহ'ব এইটো ভৱিষ্যতৰ কথা, কিন্তু মোৰ পাৰ্টীয়ে যদি মোক যোগ্য বুলি ভাবে, মোক যদি পাৰ্টীৰ হৈ কেণ্ডিডেট হৈ যদি ইলেকশ্যন খেলিবলৈ কয় আৰু ৰাইজে মোক যদি ছাপৰ্ট কৰে তেনেহলে মই ইলেকশ্যন খেলিম। আৰু ইলেকশ্যন খেলি যদি মই যদি প্ৰতিনিধিত্ব কৰিব পাৰোঁ, মোৰ বোধেৰে মোৰ বিশ্বাস আছে যে গোটেই লক্ষীমপুৰ সমষ্টিত যিবিলাক সমস্যা আছে, লক্ষীমপুৰ সমষ্টিত লৈ যিবিলাক ইছ্যুজ আছে, সেইখিনি মই পাৰ্লিয়ামেণ্টত কি ধৰণে আৰ্টিকুলেট কৰিব লাগে মই এতিয়াৰ পৰাই মই চিন্তা কৰিছো যদি মই ইলেকশ্যন মই মোক যদি ইলেক্টেড হয়। আৰু মোৰ বিশ্বাস, মোৰ যিটো দিল্লীত 15-20 বছৰে কাম কৰি যিটো মোৰ অভিজ্ঞতা আছে আৰু দিল্লীৰ চৰকাৰী দপ্তৰবিলাক কি ধৰণে চলে, তাৰ পৰা কি ধৰণে কাম কৰাব লাগে, সেই অভিজ্ঞতাৰ পৰা মই ভাবোঁ মই বহুতখিনি কাম কৰাত মোৰ সফল হ'ব আৰু মোৰ সমষ্টিৰ কাৰণে যিখিনি দৰকাৰ সেইখিনি কাম মই দক্ষতাৰে কৰিব পাৰিম বুলি মোৰ বিশ্বাস আছে। আৰু আমি সকলোৱে জানো আমাৰ তাত গোটেই লক্ষীমপুৰ সমষ্টিত আমাৰ যাতায়াতৰ যিটো ব্যৱস্থা, সেই ব্যৱস্থা বহুত বেয়া। আমাৰ তাত ইমাৰ্জেঞ্চিৰ কাৰণে যাবৰ কাৰণে কোনো ফ্লাইটৰ ব্যৱস্থা নাই। আজি যিটো এটা দুটা ফ্লাইট উড়ান স্কিমত গৈছে সেইখিনিও চাফিচিয়েণ্ট নহয়। মানুহৰ ইমাৰ্জেঞ্চি হলে ইটো জেগাৰ পৰা সিটো জেগালৈ বা দিল্লীৰ পৰা লক্ষীমপুৰ, লক্ষীমপুৰ এই গোটেই অঞ্চলটোলৈ যাবলৈ যাতায়াতৰ ব্যৱস্থাটো অতি নিম্ন স্তৰৰ হৈ আছে। এইবিলাক কথা এবাৰ চিন্তা কৰিব লাগিব আৰু আমাৰ তাত ইকনমিক এক্টিভিটিজ কি ধৰণে কৰিব লাগিব সেইটো অলপমান এক্সপাৰ্ট মানুহক লগ অধ্যয়ন কৰি এইবিলাক কাম ইমিডিয়েটলি আমি স্কিম বনাই ভাৰত চৰকাৰলৈ বা অসম চৰকাৰলৈ পঠোৱা আৰম্ভ কৰিব লাগিব। আৰু অকল চৰকাৰৰ যিটো পইচা সেইটো পইচাৰে গোটেইখিনি কাম কৰিব পাৰিব বুলি মই নাভাবোঁ। এই ক্ষেত্ৰত আমি আইডাৰ PPP মডেলতেই হওক বা প্ৰাইভেট ছেক্টৰতেই হওক, সেই মানুহবিলাকো তালৈ আহিবলৈ আমি কিছুমান ইনচেনটিভ দি মানুহৰ ইনভেষ্টমেণ্টটো তাত যদি বঢ়াই দিয়ে তেনেহ'লে এই অঞ্চলটোত অলপমান উন্নতি হ'ব বুলি ভাবোঁ। আৰু এই ক্ষেত্ৰত মানুহৰ যিখিনি প্ৰয়োজন আছে, মানুহবিলাকে কি বিচাৰে, সেই কথা বিভিন্ন জেগাত গৈ বিভিন্ন ধৰণে মই আলোচনা মানুহক কৰিছোঁ। অলপমান কিছুমান আইডিয়া হৈছে, কিন্তু মই যিটো আগতেই কৈ গৈছোঁ যে আমাৰ তাত ইমিডিয়েটলি কৰিব পৰা কামটো হ'ল এগ্ৰ' বেছ কিছুমান সৰু সুৰা এক্টিভিটিজ। আৰু তেনেকৈ আমাৰ জেগাবিলাকত মানুহবিলাকে যিটো কাম কৰিব পাৰে সেইবিলাক কামতে আমি হাত দিব লাগিব। দি এইবিলাক যদি কামত যদি আমি ছাকচেছফুল হৈ যাওঁ তেনেহলে আমি কিছুমান তাত উত্তৰ পূৰ্বাঞ্চলটো আমি ডেভেলপমেণ্ট হোৱাৰ লগে লগে আমি কি পাৰ্ট প্লে কৰিব পাৰোঁ সেইখিনি আমি চিন্তা কৰিব লাগিব। এই ক্ষেত্ৰত আমাৰ পাব্লিক ৰিপ্ৰেজেণ্টেটিভবিলাক, সমাজৰ ৰিপ্ৰেজেণ্টেটিভবিলাক সকলো লগতে আলোচনা কৰি সেই এডুকেশ্যনেল ছিষ্টেম, মেডিকেল ফেচিলিটিজ সেইবিলাক এইবিলাকৰ ক্ষেত্ৰত খুব জোৰ দিব লাগিব আৰু প্ৰথম আহিবিলাকৰ প্ৰতি আমি প্ৰায়ৰিটি দিব লাগিব। এইখিনি কৰিলে মই নিশ্চয় ভাবোঁ যদি ভাল ল'ৰা ছোৱালী যদি প্ৰডাক্ট হয়, ভাল শিক্ষা যদি মানুহবিলাক দিয়ে তেনেহ'লে মানুহবিলাকে নিজেই কিছুমান বস্তু কৰি পেলাই সমাজৰ কাৰণে এটা অৰিহণা যোগাব বুলি মই আশা কৰোঁ। লক্ষীমপুৰ লোকসভা সমষ্টিৰ অনুন্নয়নৰ মূল দিশ কোনবিলাক বুলি আপুনি ভাবে? প্ৰথমতে মই দেখিছোঁ আমাৰ গোটেই লক্ষীমপুৰ অঞ্চলত, লক্ষীমপুৰ পাৰ্লিয়ামেণ্টেৰী কনষ্টিটিউ অঞ্চলত আদাৰ দেন ডুমডুমা ছাইডৰ বাদে বাকীবিলাক গোটেইখিনি আমাৰ এগ্ৰিকালচাৰৰ বেছ ইকনমি। আৰু গোটেই অঞ্চলটোত আমাৰ ব্ৰহ্মপুত্ৰ আৰু ব্ৰহ্মপুত্ৰৰ যিবিলাক উপনৈ, সেই উপনৈবিলাক ভৰি পৰিছে। সেইকাৰণে বান বিধ্বস্তটো, বানপানীটো আমাৰ কাৰণে এটা প্ৰধান হেঙাৰ। এই বান বিধ্বস্ত হোৱাৰ কাৰণে বহুত জেগাত বহুতখিনি উন্নতি বাধা পৰিছে, যাতায়াতৰ ব্যৱস্থাটো বহুত দুৰ্বল। তাৰোপৰি আমাৰ যিবিলাক খেতিয়ক, সেই খেতিয়কসকলে নদীপৰীয়া যিবিলাক ঠাই সেইবিলাকত মানুহবিলাকৰ মাটিবিলাকৰ ম্যাদী পত্ৰ পোৱা নাই। ম্যাদী পত্ৰৰ কাৰণে বহুত মানুহে মই জনাত গভৰ্ণমেণ্টক আবেদন কৰিছে, কিন্তু সেই এৰিয়াবিলাকত
বহুত বছৰলৈকে গভৰ্ণমেণ্টৰ ৰেভিনিউ ডিপাৰ্টমেণ্টে জৰীফ কৰিব লাগে, সেই জৰীফ হোৱা নাই। নোহোৱাৰ ফলত মানুহবিলাকৰ বহুত ধৰণৰ প্ৰব্লেম সমস্যাৰ সন্মুখীন হ'বলগীয়া হয়। যদি মানুহবিলাকে যদি ম্যাদী পত্তা নাপায়, সেই ম্যাদী পত্তা নোপোৱাৰ কাৰণে সেই মানুহবিলাকে যদি কৃষি লোন বা কিবা লোন যদি ল'ব লগা হয়, সেইবিলাকৰ পৰা লোন ল'ব নোৱাৰে। অলপতে এটা সমস্যা মোৰ ডিষ্ট্ৰিক্টৰ হৈছে যে বগীবিল দলংটো বনাওঁতে এটা ছাৰ্ভিচ ৰোড কোলাজানৰ পৰা কাৰেণ্ট চাপৰিলৈ তেখেতসকলে বনাইছিলে। সেই ৰাস্তা যেতিয়া বনাইছিলে, সেইটো আমাৰ তাৰ দুখীয়া কৃষকৰ মাটিৰ মাজেদি ডাঙৰ এটা আলি ছাৰ্ভিচ ৰোড বনাই দিয়া হ'ল। কিন্তু সেই ছাৰ্ভিচ ৰোড য'ত বনাইছিলে, সেই মানুহবিলাকৰ কোনো ম্যাদী পত্তা নাছিলে। নোহোৱাৰ কাৰণে 150 ঘৰ মানুহৰ মাটি ৰেলৱে ইউজ কৰিলে, কিন্তু তাত তেখেতসকলক এটা পইচাও নিদিলে। সেইটো কাৰণে ভাৰতৰ প্ৰাইম মিনিষ্টাৰ যেতিয়া ইনগ্ৰেট কৰিব আহিছে, সেইটো সময়ত মই ধৰ্ণা দিছিলোঁ, মই ব্লেক ফ্লেগো দিছিলোঁ সেই কৃষকসকলৰ লগত। এইটো এটা উদাহৰণ যে ম্যাদী পত্তা নাপালে মানুহবিলাকে কেনেকৈ তেখেতসকলৰ প্ৰাপ্তিৰ পৰা মানে বঞ্চিত হয়। সেই জেগাটো গোটেই অঞ্চলটোতে মই দেখিছোঁ, অকল আমাৰ এইটো নহয়, গোটেই লখিমপুৰ সমষ্টিৰ বহুতবিলাক জেগাত সেইটো এটা ডাঙৰ প্ৰব্লেম। সেইটো এটা আমি মই যদি পাব্লিক ৰিপ্ৰেজেণ্টেটিভ হওঁ, তেনেহ'লে সেই কথাটোত মই বিশেষ ধ্যান দিম। ছেকেণ্ড কথা হ'ল এগ্ৰিকালচাৰ ৰিফৰ্ম। এগ্ৰিকালচাৰ ছেক্টৰটোত ভাল কৰিবৰ কাৰণে কিছুমান কাম কৰিব লাগিব, যিটো মানে অকল অসমৰে নহয় গোটেই ভাৰতবৰ্ষতে এইটো হয়। এগ্ৰিকালচাৰ প্ৰডাকশ্যনবিলাকৰ মিনিমাম ছাপোৰ্ট প্ৰাইচ নোপোৱাৰ কাৰণে বহুতো এগ্ৰিকালচাৰ মানুহৰ ইকনমিক কণ্ডিশ্যনটো বেয়া হৈ যায়। আজি অসমৰে নহয় ভাৰতবৰ্ষতে সেইটো এটা ডাঙৰ ইছ্যু হৈছে যে এগ্ৰিকালচাৰ লোন যিবিলাক মানুহে লয়, কৃষি লোন, সেইটো বেড ডেট হৈ গ'লে সেই ঋণটো মাফ কৰিব লাগে নেলাগে, সেইটো লৈ পেলাই বহুত ডাঙৰ এটা ইছ্যু হৈছে। অৱশ্যে কংগ্ৰেছ গভৰ্ণমেণ্ট অহাৰ পিছত মধ্যপ্ৰদেশ, ছত্তীশগড়, ৰাজস্থান সেইবিলাকত কৃষি ঋণবিলাক মাফ দিয়া হৈছে। কিন্তু আমাৰ বৰ্তমানৰ ভাৰত চৰকাৰৰ যিটো পলিচি, সেই পলিচি কিন্তু কৃষকৰ ভালে নহয়। তেখেতসকলে ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰিজবিলাকৰ 2,50,000 crore লাষ্ট দুবছৰত কৃষি ঋণ মাফ কৰি লোন মাফ কৰিলে, কিন্তু কৃষকসকলৰ লোনটো তেখেতলোকে মাফ কৰি দিয়া নাই। সেইটো এটা কৃষক ৰাইজৰ প্ৰতি এটা অন্যায় হৈছে বুলি মই ভাবোঁ। কাৰণ যিবিলাক ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰিয়েলিষ্ট, সিহঁতৰ যদি লোন মাফ নকৰেও, তেখেতসকলৰ কোনো তেনেধৰণৰ লাইফ ষ্টাইলৰ চেঞ্জ নহয়, তেখেতসকলে আত্মহত্যা কৰিবলগীয়া নহয়। কিন্তু আমাৰ কৃষকসকলৰ যদি লোন যদি তেনেকৈ যদি মাফ কৰি নিদিয়ে, তেখেতসকলে বহুত আত্মহত্যা কৰিব লগা হয়। আৰু ভাৰতত 12,000তকৈ বেছি লোক আত্মহত্যা কৰিছে। এইবিলাক কাৰণে ভাৰতত কৃষকসকলৰ উন্নতিৰ কাৰণে কিছুমান যিটো কাম কৰিব লাগে, সেইটো আৰু ক্ষিপ্ৰগতিত কৰিব লাগে বুলি মই ভাবোঁ। যিহেতু কৃষকসকলৰ কৃষিটো ভাল হোৱাটো নিৰ্ভৰ কৰে তেখেতসকলৰ মাটিৰ উৰ্বৰা, সেইখিনি সময়ত ইৰিগেশ্যনৰ ফেচিলিটি আছে নাই, তেখেতসকলৰ ইঞ্চুৰেঞ্চৰ পলিচি আছে নাই, খেতি কৰিবৰ কাৰণে তেখেতসকলৰ পইচা আছে নাই, তেখেতসকলৰ যিটো বীজ, সেই বীজটো কিনিবলৈ তেখেতসকলৰ ফাইনেন্স আছে নাই, সেই সকলোবিলাক নিৰ্ভৰ কৰিব সেই মাটিৰ পাত্তা, বেংকৰ লোন, লোনবিলাকৰ ৰিপেমেণ্টৰ ফেচিলিটি। আৰু যেতিয়া তেখেতসকলে সেই বস্তুবিলাক প্ৰডিউচ কৰে, প্ৰডিউচবিলাক প্ৰফিটেবলি বিক্ৰী কৰিব পাৰে নোৱাৰে। কিছুমান ক্ষেত্ৰত দেখা যায় এটা কবি বিক্ৰী কৰিবলৈ যাওঁতে যিটো কষ্টত সিহঁতে কষ্ট প্ৰডাকশ্যন ধৰক 4 টকা হয়, কেতিয়াবা 2 টকাত বিক্ৰী কৰি ল'ব লগা হয়। সেইটো ক্ষেত্ৰত গভৰ্ণমেণ্টৰ এটা আঁচনি ল'ব লাগে, যিটো আঁচনিত সেইটো ক'ব লাগে যে মিনিমাম ছাপোৰ্ট প্ৰাইচ, যে এটা খেতিয়কে এটা বস্তু বেচিলে যিটো মানুহটোৱে পাব লাগে সেইখিনিৰ দামত গভৰ্ণমেণ্টে কিনি থৈ দিব লাগে আৰু পাছত মাৰ্কেটলৈ পঠিয়াই দিব লাগে। এইবিলাক বহুতখিনি আঁচনি গভৰ্ণমেণ্টৰ কৰিবলগীয়া আছে। অসমতো সেই যে কৃষিবিলাকৰ আৰু কৃষকবিলাকৰ উন্নতিৰ কাৰণে এইবিলাক কথা ভালধৰণে বিশ্লেষণ কৰি এটা উপযুক্ত আঁচনি তৈয়াৰ কৰিলে আমাৰ কৃষকসকলে নিশ্চয় ভাল হ'ব বুলি মই আশা কৰোঁ। ৱাই ডু ইউ থিংক ডেট কংগ্ৰেছ পাৰ্টি উইল কাম টু পাৱাৰ ইন নেক্সট ইলেকশ্যন?
we have seen the activities and performance of the present government for the last 4.5 years. The promises they made in their manifesto before the election have been seen by the people of this country. None of the major promises of this government could be realized. They have failed in all fronts. Particularly, the wrong economic policies of the government has affected the common people very, very badly. Unemployment has risen, though they have promised to give 2 crore employment to the young people of this country. Unnecessary, ill-conceived demonetization for economic policy had lost this country more than 4 lakhs crore. It has created havoc for the common people and the small and medium-term businessmen in this country. The country's economy has been shattered and the GDP of this country has gone down during the demonetization process. Moreover, the GST which they have brought in and the way they have implemented the GST, it has created havoc to the business community and the economy of this country. Our government is going to rectify all these mistakes. Our leader Rahul Gandhi has already announced that if we come to power, we'll bring changes in the GST and we'll have different approach to the economic policies of the country. For example, this government has written off 2.5 lakh crore of bad debts of the industries and corporate houses, but they have not written off the bad debts of the agriculturists, which this government, when they came to power in Madhya Pradesh, Rajasthan and Chhattisgarh, has already started action under the leadership of our President Rahul Gandhi. I believe that our party will bring changes to the economy of this country if we are in power, and the general public of this country has realized that Congress is the only party which can bring peace and prosperity to this country. And you can see the indication in the state assembly election of Chhattisgarh, Madhya Pradesh and Rajasthan recently. And in the ensuing Lok Sabha election, the public will bring our party to power again. Thank you.